Hello friends, good morning and welcome to my channel. আৰু এয়া ভিডিওটো আৰম্ভ কৰাৰ লগে লগে প্ৰথমতে আপোনালোক সকলোকে ভিডিওটো লৈ স্বাগতম জনালো। আশা কৰিছো এই ভিডিওটো শেষলৈকে চাই থাকিব বুলি আৰু আজিৰ এই ভিডিওটো বিশেষ হয় কিহৰ বাবে বিশেষ আপোনালোকে ভিডিওটোৰ প্ৰথমতে গম পাইছে অনুমান কৰিব পাৰিছে নিশ্চয়। আৰু এয়া ভন্টি আৰু মই স্কুটিৰে গৈ আছো পাঠশালা বিশেষ কামৰ বাবে। আৰু এয়া আমি পাঠশালা আহি পালো কি বিশেষ কামৰ বাবে আহিছো হেইটো কৈয়ে দিছো। এয়া আমি দোকানত আছো দেখিছে কাপোৰৰ দোকানত এজোৰ পাটৰ কাপোৰ লাগে প্ৰথমতেটো দেখিছে তুলনি বিয়াৰ হেখিনি ভিডিওত ধৰিব পাৰিছে নিশ্চয় তুলনি বিয়া আছে হয় মোৰ হাজবেণ্ডৰ বাৰ ছোৱালী ভাগিনীৰ তুলনি বিয়া আছে আৰু তুলনি বিয়াত দিয়াৰ কাৰণে এজোৰ পাটৰ কাপোৰ ললো আৰু এই পাটৰ কাপোৰযোৰ আমি যিমান দামত বিচাৰিছিলো ইমান দামত পালো সেইবাবে এইজোৰে ললো। বহুতে হয়তো ভাবিব পাৰে আজিকালি কিমান ধুনীয়া ধুনীয়া পাটৰ কাপোৰ ওলাইছে কিন্তু বিয়াটো নহয় তুলনি বিয়াহে সেইবাবে এইজোৰে ললো। আৰু ফ্ৰেণ্ডছ আপোনালোকৰ কাপোৰযোৰ কেনেকুৱা লাগিছে জনাবচোন প্লিজ। মোৰটো ঠিক ঠাকে লাগিছে ভালে লাগিছে আৰু অকল ময়ে নহয় মোৰ দেওৰ সিহঁতেও ইয়াৰ পৰাই কাপোৰ লৈছে যোনে যেনেকুৱা কাপোৰ ল'ব বিচাৰিছে তেনেকুৱাই লৈছে। ময়ো এইযোৰ কাপোৰে ললো আৰু ভন্টিও আছে গোটেইকেইটাই এইখন দোকানতে ললো। আজিও আস্থাত কাপোৰ ললো পুৰা এক বছৰৰ মূৰত না আহিব দে আপোনালোকেও যোৱা বছৰো আহিছিলো মই আহিলে আহোৱে আহুৱে পাটৰ কাপোৰ এযোৰ ললো আস্থাৰ প্ৰতি মৰম আছে। এইবাৰ ল'ব আহিছো খাৰু মণি তেল মুখত লগোৱা এইবিলাক আমাৰ বাইদেউকে চাব দিছো। গোটেই বজাৰখিনি হোৱাৰ পিছত এতিয়া আহিছো এয়া মেখেলাখন চিলাব লাগে যিহেতু পিন্ধাব লাগিব সেইবাবে দেখুৱাম বাৰু আমাৰ অলপ নিয়ম নীতিখিনি কেনেকুৱা হয় যদি সম্ভৱ হয় আৰু নোৱাৰিলেতো উপায় নাই হ'লেও তুলনিৰ ভিডিও অলপ হ'লেও কৰিব চেষ্টা কৰিম আৰু এতিয়া তেতিয়াহ'লে মেখেলাখন চিলাব দিওঁ তাৰ পিছত পাৰ্লাৰ যাম। এইবাৰ পাৰ্লাৰত আহিছো থ্ৰেডিং কৰো স্পা কৰো চুলি কামে কাম। লাষ্ট কৰে পাৰ্লাৰৰ মেইন বাগৰাকীক দেখুৱাইছো মানে বাই যাব সেইকাৰণে বাক আগতে দেখুৱাইছো বাৰ বেলেগত আৰু যাবলগীয়া আছে মেকআপ আছে। বাৰ পাৰ্লাৰখনৰ নাম কি আছাম বিউটি পাৰ্লাৰ। আৰু বাৰ পাৰ্লাৰত মানে নাহা মানুহ বহুত কম ওলাব আমাৰ পাঠশালাৰ এৰিয়াটোত মানে আহে আৰু বাৰ পাৰ্লাৰত ন বা আৰু বাৰ বহুত ধুনীয়া কাম কৰে আহিব দেই আপোনালোকেও। আৰু এইফালে ভন্টিহঁতে আছে ইমান লাজ কৰে ইহঁতে আমাৰ বাইদেউ ট্ৰেডিং কৰে। বাপৰে লাজ চবৰে পাঠশালাৰ পৰা আহি ভাতকেইটা পেটত লৈ আহিছো কাপোৰযোৰ অলপ চিলাও মানে চাদৰখনত দুইটা মূৰ অলপ চিলাই কৰো নহলে সূতা ওলাই যাব পৰহি যিহেতু তুলনি বিয়া অহাকালি দিনটোৰ মাজতে আছে গতিকে সময় নাই বাকী আৰু ব্লাউজ একো চিলোৱা নহলে ৰেডিমেড লৈ আহিছো। মেখেলাখন পাঠশালাত চিলাই কৰিলো চাদৰখন চিলাই কৰা নহলে এতিয়া আমাৰ ওচৰতে পেহীহঁতৰ ঘৰত মুনু আছে এটা টিকলা তাই চিলাই কৰিব নতুনকৈ শিকিছে তাই তাতে অলপ চিলাই কৰি লৈ যাওঁ আৰু তাইক ভিডিঅ'ত দেখুৱাম বুলি ভাবিছিলো কিন্তু লাজ কৰে মুনু নেদেখো আৰু আজি হ'ল এই ভিডিঅ'টোৰ নেক্সট ডে এয়া আমাৰ টিকলি কইনাজনীক গা ধুৱাব লৈছো মই যিহেতু মামীয়ে হয় মামীয়ে আমাৰ ফালে গা ধুৱাই এনেকে আৰু এয়া গাটো ধুৱাই লওঁ তেতিয়াহ'লে অলপ দেৰিকৈ লগ পাই আছো
আৰু এয়া গা ধোৱা হোৱাৰ পিছত আমাৰ এইফালে এনেকুৱা নিয়ম মমায়েকৰ ঘৰৰ পৰা যি কাপোৰ অনা হয় কাপোৰ পিন্ধাব লাগে ডাঙৰ জাগৰাকী পিন্ধালে তাৰপিছত মই পিন্ধালোঁ এয়া আৰু বাকী সকলোৱে পিন্ধালে আৰু এনেকৈ তাৰপিছত বাকী যিমান আলহী আছে কাপোৰ বা তেনেকুৱা বস্তুবিলাক আমি উপহাৰ হিচাপে দিওঁ আৰু কইনাজনীক আৰু এয়া পিন্ধি আছে সৰু জাগৰাকী অনা কাপোৰযোৰ তাই পিন্ধাই আছে আৰু সন্মুখত যে এইফালে আছে নীলা মেখেলা চাদৰ পিন্ধা গৰাকী হ'ল ডাঙৰ জা তেওঁ প্ৰথমতে পিন্ধালে এনেকৈ সকলোৱে পিন্ধালোঁ ভাত পানী খালোঁ আৰু এয়া মোৰ লগত কোন আছে চাওক ভাগিনী মাজু বাইদেউৰ ছোৱালী আৰু এতিয়া আবেলিৰ সময়ত তুলনি বিয়া খাই যাব ওলাইছোঁ দেউতাৰ লগত আহিছিলোঁ যিহেতু হাজবেণ্ড গৈছে সেইকাৰণে দেউতাৰ লগতে আহিলোঁ স্কুটিত আহিছোঁ তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব নাই কৰা ভিডিঅ'টো চোৱাৰ পিছত প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই লাভ ইউ অল